নমস্কাৰ আপোনালোকে নিশ্চয় ভান্তে বাবাৰ নাম শুনিছে তিনিচুকীয়া জিলাৰ লিডুত অৱস্থিত বুদ্ধিসকলৰ যিটো টেম্পল আছে তাতে বুদ্ধিসকলৰ পণ্ডিত থাকে আৰু সেই পণ্ডিতকে ভান্তে বাবা বুলি কোৱা হয় আজি মই তালৈ ওলাইছোঁ কাৰণ এই মন্দিৰটো যথেষ্ট বিখ্যাত ভান্তে বাবাৰ পাথৰ পোৱা যায় ভান্তে বাবায়ে আশীৰ্বাদ কৰি দিয়া যিটো পাথৰ সেই পাথৰটো পৰিধান কৰিলে হেনো বহুত সমস্যা সমাধান হয় বুলি কয় বাৰু যিয়ে নহওক আপোনালোকক দেখুৱা মই এই গোটেই লিডুত স্থিত যিটো ভান্তে বাবা মন্দিৰ বা বুদ্ধিষ্টসকলৰ যিটো মন্দিৰ আৰু লিডুৰ পৰা প্ৰায় 7 কিলোমিটাৰ ভিতৰত আছে বুলি শুনিছোঁ আৰু আপোনালোকক দেখুৱাম মই গোটেই চৌপাশৰ পৰিৱেশটো এয়া আমি লিডু টাউনৰ পৰা আহি 7 কিলোমিটাৰমান আহি ভান্তে বাবাৰ মন্দিৰ পাই গ'লোঁ এয়াই হ'ল ভান্তে বাবাৰ মন্দিৰ বুদ্ধিষ্টসকলৰ মন্দিৰ এয়া ফ্ৰণ্ট ছাইডটো মই দেখুৱাইছোঁ এইখন গেট আৰু ইয়াতে যথেষ্ট কুকুৰ দেখিবলৈ পোৱা যায় বহুত কুকুৰ আছে এইবিলাক দেখিছে এয়াই হ'ল মূল মন্দিৰ বুদ্ধিষ্টসকলৰ মূল মন্দিৰ আৰু ওপৰত ভান্তে বাবা থাকে গতিকে আমি ওপৰলৈ যাম আৰু এয়া চৌপাশৰ পৰিৱেশটো আপোনালোকক কিছু দেখুৱাই দিছোঁ খুব পৰিষ্কাৰকৈ ৰাখিছে সুন্দৰ হয় মনটো ভাল লাগে ইয়াত আহিলে আৰু এইখিনিতে কিবা এটা কামো কৰি আছে মিস্ত্ৰী লাগি আছে এয়া আমি সপৰিয়ালে আহিছোঁ আৰু এতিয়া আমি ওপৰলৈ যাম ইয়াতে জোতা খুলিব লাগিব হয়তো ইফালেদি ওপৰলৈ ৰাইট ছাইডে ওপৰলৈ যায় আৰু এইফালে কি আছে এবাৰ চাই যাওঁ অঁ ইয়াতে কুকুৰবোৰ থাকে হয়তো ইয়াতে কুকুৰৰ ঘৰ এইটো খাদ্য খানা পিনা ইয়াতে হয় যথেষ্ট কুকুৰ আছে ইয়াত ভিতৰতো আছে আৰু ধুনীয়া মৰম লগা কুকুৰ ৰাইট ছাইডে আমি ইয়াৰ ওপৰলৈ উঠিছোঁ ভান্তে বাবা যিজন প্ৰথম ভান্তে বাবা আছিলে তেওঁ ঢুকাইছে বুলি শুনিছোঁ এতিয়া উত্তৰাধিকাৰী সূত্ৰে যিজন ভান্তে বাবা আছে তেখেতকে আমি লগ কৰিম এয়া ভান্তে বাবাৰ মূল পূজাস্থলী বা য'ত ভান্তে বাবাক মানে বুদ্ধক য'ত প্ৰাৰ্থনা কৰা হয় ভান্তে বাবাৰ ইয়াৰ মূল প্ৰাৰ্থনা গৃহ ভিতৰলৈ সোমাই যাম ইয়াতে এইখিনিতে প্ৰথমে মম আৰু ধূপ জ্বলাই লওঁ বাহিৰতে মম আৰু ধূপ জ্বলোৱা হয় বুদ্ধদেৱৰ বিষয়ে হয়তো আপোনালোকে পঢ়িছে বুদ্ধদেৱ আছিল এনে এজন মহান ব্যক্তি তথা গুণী ব্যক্তি আছিল যি দেউতাক সুদোধনৰ ৰাজসিংহাসন ত্যাগ কৰি আৰু নিজৰ ৰাজকীয় জীৱন ৰাজকীয় সুখ ত্যাগ কৰি তেওঁ ঘৰৰ পৰা ওলাই গৈছিল আৰু এক ভিক্ষু জীৱন যাপন কৰি তেওঁ ধৰ্ম প্ৰচাৰত নামিছিল তেওঁ প্ৰকৃত সত্যৰ সন্ধানত নামি পৰিছিল সেই বুদ্ধদেৱক আজি পৃথিৱীৰ মানুহে পাহৰিব পৰা নাই বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলে সেই বুদ্ধদেৱকেই ভগৱান হিচাপে স্থান দিয়ে এইজনাই আছিল বৌদ্ধবিহাৰৰ অৰ্থাৎ লিডুত স্থিত যি বৌদ্ধবিহাৰ আছে সেই বৌদ্ধবিহাৰৰ প্ৰথমজন ভান্তে বাবা আৰু এতিয়া আমি ওলাই আহিছোঁ প্ৰাৰ্থনা গৃহৰ পৰা ওলাই আহিছোঁ ইয়াৰ বৰ্তমান যিজন ভান্তে বাবা আছে ইয়াত দেখিছে আপোনালোকে সেই ভান্তে বাবাক আমি লগ কৰিম সেৱা জনাম আৰু তেওঁৰ পৰা আমি পাথৰ গ্ৰহণ কৰিম পাথৰ বুলি কৈছিলোঁ যে এয়াই হ'ল সেই ভান্তে বাবাই আশীৰ্বাদ কৰি দিয়া পাথৰ মই কেইটামান লৈ আহিছোঁ আৰু এইবিলাক আঙুঠি আৰু লকেট বনাই পিন্ধিব পাৰি